Hey everyone, মোৰ অন্য এটি শৰ্ট ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ৰবিবাৰ যিহেতু মই ঘৰতে আছোঁ, আজি অফিচ বন্ধ, তাৰ কাৰণে আহিলোঁ। আজি মাহীহঁতৰ ঘৰত আমাক নিমন্ত্ৰণ কৰিছিলে ভাত খাবৰ কাৰণে, আৰু আমি আহিম বুলি মহায়ে মাছ মাংস গোটেই বস্তুবোৰ আনি থৈ দিছে। আৰু এতিয়া ধুনীয়াকৈ একাপ চাহ খাই লওঁ বঢ়িয়া নাস্তাৰে। মই চাহ খাই থাকোঁতে বাবুৱে মানে মোৰ মাহীৰ ল'ৰাটোৱে আহি ক'লে যে মোৰ কভাৰখিনি লগাই দিয়া কিতাপ বহীত, কাৰণ সি কালিৰ পৰা স্কুল যাব। তো তাৰ কাৰণে অলপ তাৰ কামো কৰি দিলোঁ। আৰু এইফালে মাহীৰ হৈ গ'ল ধুনীয়া মাছৰ আঞ্জা, আৰু মোক এতিয়া বনাব দিছে চিকেনটো, কাৰণ বাবুৱে মোৰ হাতৰ চিকেনটো খাই বেছি ভাল পায়, সেইকাৰণে মোকেই বনাব দিলে। আৰু মোৰ বিশেষকৈ বন্ধৰ দিনটোত ঘৰৰ মানুহকেইটাৰ লগত দিন কটাই মোৰ ভাল লাগে। আৰু ইয়াত ধুনীয়া ধুনীয়া পূৰা চিকেন কাৰী মোৰ ৰেডি হৈ গ'ল, আৰু ইমান টেষ্টি চিকেন লৈ কিনে ইমান দেৰি ৰখি থাকিব নোৱাৰি, তাৰ কাৰণে মই জল্দি ভাত খাব বহিলোঁ। এয়া মোৰ ভাতৰ থালিখন ধুনীয়াকৈ সজাই লৈছোঁ, পূৰা ভাজি মাংস গোটেইখিনি বস্তু। আৰু ভাত খাই উঠি লাষ্টত খাবলৈ ল'লোঁ এয়া দৈ আৰু মিঠাই। খাই বৈতো ল'লোঁ ধুনীয়াকৈ, কিন্তু চাওক না ইমানেই বেছি বৰষুণ, পূৰা বানপানী উঠি গৈছে, বেৰ চেৰ ভাঙিছোঁ। এফালে ঘৰত যাব লাগে, তথাপিও ৰখি মেলি অলপ সময়ৰ পিছত আহিলোঁ। এইখিনি আছিলে ভিডিঅ'টো, যদি ভাল পালে লাইক কৰিব, বাই।